নমস্কার রিঙ্কু লস্কৰ মেধি ইউটিউব চেনেলৰ আন এটি নতুন ভিডিঅ'লৈ সকলোকে স্বাগতম জনালোঁ। আজি মই বনাব লৈছোঁ ছাগলী মাংস, ভাবিলোঁ আপোনালোকৰ লগতো শ্বেয়াৰ কৰোঁ। আহক তেন্তে ভিডিঅ'টোলৈ যাওঁ। ছাগলী মাংস বনাবৰ কাৰণে মই আজি কেঁচা মছলা ব্যৱহাৰ কৰিম। ইয়াৰ কাৰণে এটা বাটি লৈছোঁ, তাতে মই লৈছোঁ এতিয়া গোটা জিৰা কেইটামান। লগতে লৈছোঁ এয়া শুকান জলকীয়া। শুকান জলকীয়া আপোনালোকৰ নিজৰ লগত কথা, মই অকণমান বেছিকৈ দিছোঁ, 4-5টা দিছোঁ মই শুকান জলকীয়া। আৰু লগতে এয়া আদা, আদাখিনি তিয়াই নথলেও হ'ব, একো নাই। আৰু লং দিছোঁ 4-5টা, আৰু ইলাচি দিছোঁ 3টা। এইখিনি মই এতিয়া অলপ সময় পানীত ভিজাই থ'ম। দহ মিনিটমান ভিজাই থোৱাৰ পাছত মই গোটেইখিনি পেষ্ট বনাই ল'ম। যিখিনি মছলা মই তিয়াই ৰাখিছিলোঁ সেইখিনি মই পেষ্ট বনাই ল'লোঁ। আৰু লগতে এই ছাগলী মাংস লৈছোঁ মই 1/2 কেজি, আৰু এয়া আলু দুটা মই কাটি ৰাখিছোঁ। তেল গৰম হোৱাত মই এতিয়া ইয়াতে পিঁয়াজ দিম। এই পিঁয়াজখিনি ভাজি হৈ গৈছে, এতিয়া ইয়াতে মই দিম যিখিনি মই পেষ্ট বনাই ৰাখিছিলোঁ মছলা, সেইখিনি মই ইয়াতে দিম। আৰু লগতে মই দিম ইয়াতে সৰু চামুচেৰে 1/2 চামুচ দিছোঁ হালধি। ধনিয়া মোৰ লগত গোটা ধনিয়া নাছিল পিচিবৰ কাৰণে, গতিকে মই ধনিয়া পাউডাৰে ব্যৱহাৰ কৰিছোঁ। এই দিছোঁ 1 চামুচ সৰু চামুচেৰে। সৰু চামুচেৰে 1 চামুচ দিছোঁ ৰঙা জলকীয়া পাউডাৰ। এইটো জ্বলা নহয়, এইটো কালাৰৰ কাৰণে দিছোঁ। মছলাখিনি ভালকৈ ভাজি লোৱাত ইয়াতে মই এতিয়া দিম বিলাহী। মই 2টা বিলাহী কাটি ৰাখিছিলোঁ, এতিয়া ইয়াতে দি দিম। ভালকৈ বিলাহীখিনি এতিয়া সিজিলে মই এতিয়া মাংসখিনি ইয়াতে দি দিম। ইয়াতে এতিয়া দিলোঁ নিমখ। আলুখিনি মই অকণমান দেৰিকৈ দিম, কাৰণ ছাগলী মাংস সিজোতে সময় লাগে, গতিকে ঢাকোন মাৰি মাৰি অলপ সময় সিজাই ল'ম মাংসখিনি।
কাটি রাখা আলুখিনি ইয়াতে দিব। এয়া দেখিছেনে মাংসখিনি তেল এৰিবলৈ ধৰিছে। এতিয়া মই মাংসখিনি কুকাৰত দি দিম। যিহেতু ছাগলী মাংস সিজোতে অকণ সময় লাগে গতিকে মই এতিয়া এইখিনি কুকাৰত দি দিম। মাংসখিনি এতিয়া মই পানী দিম। এতিয়া মই কুকাৰটো খুলিম। এয়া দেখিছেনে কিমান ধুনীয়া কালাৰ হৈছে। কুকাৰটো ভাপখিনি নোযোৱালৈকে খুলিব নালাগে, নহ'লে মাংসখিনি ভালকৈ নিসিজে, গতিকে ভাপখিনি যোৱা পাছতহে খুলিব লাগে। এতিয়া মই গেছটো জ্বলাই ইয়াতে ধনিয়া দিম। এয়া ধনিয়া দিলোঁ মই। এয়া মোৰ ছাগলী মাংস হৈ গ'ল। এয়া মোৰ ছাগলী মাংসৰ জোল ৰেডি হৈ গ'ল। মই আচলতে বেছি মা মচলা ব্যৱহাৰ কৰা নাই, একদম সাধাৰণভাৱে বনাইছোঁ। যদি আপোনালোকৰ ভাল লাগিল ৰেচিপিটো তেনেহ'লে এবাৰ ট্ৰাই কৰি চাব, আৰু লগতে মোৰ চেনেলটো লাইক কৰিব, শ্বেয়াৰ কৰিব, কমেণ্ট কৰিব আৰু ছাবস্ক্ৰাইব কৰি ৰাখিব। ঠিক আছে, তেন্তে আমি খাবলৈ লওঁ। ভিডিঅ'টো ইমানতে সামৰিলোঁ। বাই।